কবি বাৰীন্দ্ৰ দাসৰ এটি কবিতা নিৰ্বাচনবোৰ আহিলে। মই চৰাইবোৰ ভাল নাপাওঁ, উৰিব পাৰে সিহঁতে, আত্মৰক্ষা কৰিব জানে। গছবোৰো বেয়া পাওঁ, কুৰুকি খাই পৃথিৱীৰ বুকু। নদীখন মোৰ বেয়া লাগে, সহায় মানুহৰ যোগু। হৰিণাবোৰ, সেইবোৰো মই বেয়া পাওঁ। পথত মৰিলে কিদৰে হুলস্থুল লগাই মানুহবোৰে। আচলতে মই সিহঁতক বেয়া নাপাওঁ, ঈৰ্ষা কৰোঁ। মানুহবোৰ মোৰ ভাল লাগে, সিহঁত বৰ অজলা। ৰ'দত মৰে, বৰষুণতো, আন্দোলনতো মানুহেই মৰে। গুলীয়াগুলীত, লাঠি চালনাত, সান্ধ্য আইনবোৰ দিলে, ভাইৰাছৰ সংক্ৰমণ হলে, খনিত মানুহ মৰে। মৰে শইচৰ পথাৰত, পথত মৰে দুৰ্ঘটনাত। হে মোৰ নিৰীহ মানুহ, কন্দলতো আপোনালোকেই মৰে। মৰে হতাহতিত, গোষ্ঠী সংঘৰ্ষত, মানুহ মৰে বৰ্ণ বৈষম্যত। প্ৰেমত মৰে প্ৰেমিক। হে মোৰ নিচলা মানুহ, হে মোৰ নিৰীহ মানুহ, আপোনালোক আকৌ মৰিব পাৰে। সাৱধান, নিৰ্বাচনবোৰ আহিলে।